আছো বিশ্বনাথ জিলাৰ যিটো বুৰৈ নদী, সেই বুৰৈ নদী পাৰত আছো। কিন্তু বুৰৈ নদী পাৰ বুলি ক'লে ভুল হ'ব, এটা মই পথৰ ওপৰত আছো, যিটো পথ, যিটো 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা যিটো লাল পুখুৰীৰ পৰা আৰম্ভ কৰি বিমাৰী আৰু অৰুণাচললৈ যোৱা একমাত্ৰ সংযোগী পথ। এই পথটো যোৱা দুদিন ধৰি যি ধাৰাসাৰ বৰষুণ দিয়া ফলত সম্পূৰ্ণভাৱে পথটো ইতিমধ্যে গৰাখহনীয়াত জাগ গ'ল। আৰু মই কিছু দৃশ্য দেখুৱাব বিচাৰিছোঁ। এইটো হৈছে সংযোগী পথ, আৰু যিসকল এই গাঁও প্ৰায় 10খনৰ অধিক গাঁও যোৱা একমাত্ৰ এইটো এটা পথ হয়। এই পথটো যি গৰাখহনীয়া বুৰৈ নদী গৰাখহনীয়া কবলত সম্পূৰ্ণভাৱে জাগ গ'ল। আৰু মই কিছু দেখুৱাব বিচাৰিছোঁ। ইয়াতে এইটো পথ হৈছে, ইয়াত কি ধৰণে গাড়ী ৰখি আছে তেওঁলোকে যাব নোৱাৰে, আপোনালোকে চাওক। আৰু এটা অতি গুৰুত্বপূৰ্ণ কথাটো হৈছে যে ইয়াত এখন নতুনকৈ দলং নিৰ্মাণ কৰি আছে, যিখন পকী দলং। কিন্তু এই যেতিয়া এই দলংখন নিৰ্মাণ কৰিছিল প্ৰায় 3 কিলোমিটাৰ অধিক দূৰত নদীখন আছিল। কিন্তু এই এসপ্তাহত যি ধাৰাসাৰ বৰষুণ বা যি 3 দিনত বৰষুণৰ ফলত প্ৰবল গৰাখহনীয়া সৃষ্টি হয়, গৰাখহনীয়া সৃষ্টিৰ ফলত নদীখন আহি পিনে সম্পূৰ্ণভাৱে পথটোত পায়, পথটো ইতিমধ্যে লৈ গ'ল। আৰু এই দলংখনো যোৱা পথত এতিয়া পকী দলংখন। আৰু মই কিছু ইয়াত ৰাইজ আছে, জানিব বিচাৰিম তেওঁলোকে কি ক'ব যে গৰাখহনীয়া কিয় হৈছে। ইমান গৰাখহনীয়া হৈছে একমাত্ৰ ডিপাৰ্টমেণ্টৰ ভুলৰ কাৰণে। কাৰণ আগৰবাৰ কিমানবাৰ আমি ক'লোঁ যে আপোনালোকে জিঅ' বেগটো আগুৱাই দিয়ক, কিন্তু তেওঁলোকে কোনো কাণসাৰ নিদিলে। মাজত দুবাৰ আহিল, দুবাৰে মই লগ ধৰিছোঁ অভিযন্তাক, কৈছোঁ ছাৰ এইটো আপোনালোকে অলপ দূৰ আৰু আগবঢ়াই দিয়ক, কিন্তু তেওঁলোকে কোনো গুৰুত্বই নিদিলে অভিযন্তাজনে। আৰু এতিয়াও যোগাযোগ কৰি আছে, কিন্তু আজিলৈকে, আজি সপ্তাহ দিন হৈ গ'ল, আজিলৈকে অভিযন্তা আমি চেহেৰাই দে, বিভাগীয় মানুহ এজনো দেখা নাই আজিলৈকে, দেখা নাই এই তাৰ ফলতে আমাৰ এতিয়া চাওক বাগানটো গ'ল, বাগানৰ কাৰণে আমি আফচোচ কৰা নাই, কৰিছোঁ একমাত্ৰ ৰাস্তাটোৰ কাৰণে। আৰু যিটো 2-4 কোটি টকাৰ দলং, সেই দলংটো যোৱাৰ সম্ভাৱনা গ'ল বুলি ক'লে ভুল নহ'ব। আজি ৰাতিটোৰ ভিতৰত হয়তো দলং পাই যাব পাৰে। খুব ডাঙৰ প্ৰশ্ন এতিয়া, ৰাতিৰ ভিতৰত গৰাখহনীয়া এই পকী দলংখন, এই বিশাল পকী দলংখন, কোটি টকাৰো অধিক যি দলংখন যোৱাৰ পথত, মই আৰু এজন যুৱকৰ পৰা জানিব বিচাৰিম কি ক'ব। আমাৰ যোৱা বছৰ যিটো জিঅ' বেগৰ কাম কৰিছিলে, সেই জিঅ' বেগ এতিয়াও বাচি আছে। আমি কৈছিলোঁ যে অলপ আগবঢ়াই দিয়ক, তেওঁলোকে আগবঢ়াই নিদিলে জল সম্পদ বিভাগৰ, আৰু তেওঁলোকক ফোন কৰি মতা হৈছে যে চাই যাওক এবাৰ, চাবলৈও অহা নাই তেওঁলোকে। খুব গুৰুত্বপূৰ্ণ কথা, যিটো জল সম্পদ বিভাগ বুলি এটা বিভাগ আছে, যিটো বিভাগৰ কোনো কৰ্মচাৰী এই মুহূৰ্তলৈকে এই গৰাখহনীয়া স্থানত আহি উপস্থিত হোৱা নাই। স্থানীয় ৰাইজে যদিও খবৰ দিছে, খবৰ দিয়াৰ পিছতো কিন্তু গড়কাপ্তনি বিভাগক অথবা জল সম্পদ বিভাগক কোনো বিষয়া কৰ্মচাৰী আহি পোৱা নাই। আৰু উল্লেখযোগ্য যে এই পথৰ কাষতে বা গৰাখহনীয়া প্ৰতিৰোধৰ কাৰণে শৈলজা পথ নিৰ্মাণ সংস্থাটোৱে কিছু ৰাইজক ইয়াত পথ, যিটো গৰাখহনীয়া কিছু প্ৰতিৰোধৰ ব্যৱস্থা কৰি দিয়া আমি দেখা পোৱা গৈছে। আৰু এতিয়া গুৰুত্বপূৰ্ণ কথাটো হৈছে, জল সম্পদ বিষয়াসকলে কি কৰিছে এই বাৰিষা, নে তেওঁলোকে ৰুমৰ ভিতৰতে থাকিব, নে গৰাখহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা কৰিব, সেইটো এটা প্ৰশ্ন হৈছে। বিশ্বনাথৰ পৰা শ্ৰীমন্ত দাস, ইটিভি ভাৰত।